ক্লাছ 10ৰ সমূহ ছাত্ৰ ছাত্ৰীক জনাও যে অহাকালিৰ পৰা তোমালোকৰ চেণ্ট্ৰেল টেষ্ট 1 সেবা স্পোকেন ইংলিছ এপত পৰীক্ষা হ'ব আৰু সেই পৰীক্ষাটো 9 আগষ্টলৈকে তোমালোকে দিব পাৰিবা আৰু সেবাৰ ফালৰ পৰা কিছুমান ইম্পৰ্টেণ্ট পইণ্টছ দি দিছে সেইবিলাক পইণ্ট তোমালোকে যদি মনত ৰাখা তেনেহ'লে তোমালোকে ভালকৈ পৰীক্ষা দিব পাৰিবা প্ৰথম যোনটো পইণ্ট দিছে তোমালোকৰ কৈছে যে তোমালোকৰ 5 আগষ্টৰ পৰা 9 আগষ্টলৈকে যিকোনো সময়তে তোমালোকে এই 5 দিনত পৰীক্ষাটো দিব পাৰিবা তাৰ পিছত সেকেন্ড পইণ্টটো দিয়া আছে তোমালোকে যেতিয়া এনসাৰবিলাক কৰিবা এনসাৰটো কৰাৰ পিছত শেষত তোমালোকৰ সাবমিট বাটনটো থাকিব সেই সাবমিট বাটনটো তোমালোকে ক্লিক কৰিব লাগিব যদি তোমালোকে সাবমিট বাটনটো ক্লিক নকৰা তাৰ মানে তোমালোকে কোৱেশ্চন আনসাৰবিলাক সব কৰিলা কৰাৰ পিছত শেষত সাবমিট বাটনটো মাৰিবলৈ পাহৰি গলা ভাবিলা যে মোৰ হৈ গল তেনেহলে কিন্তু তোমালোকৰ সেই এক্সামটো সাকসেসফুল নহব যেতিয়ালৈকে সাবমিট বাটনটো ক্লিক নকৰিবা সব এনসাৰবিলাক কৰাৰ পিছত তোমালোকে লাষ্টত সাবমিট বাটনটো ক্লিক কৰিব লাগিব সাবমিট বাটনটো মাৰি দিবা তোমাৰ এক্সামটো সাকসেসফুলি কমপ্লিট হৈ যাব যদি তোমালোকে সাবমিট বাটনটো ক্লিক নকৰা তেনেহলে তোমালোকে মাৰ্কসটো কি পাবা 0 বুলি পাবা ইয়াত ইম্পৰ্টেন্ট পইণ্টছত লিখা আছে আৰু তোমালোকক কৈছে যেতিয়া তোমালোকে পৰীক্ষাটো দিবা তেতিয়া যাতে তোমালোকে লগ আউট নকৰা তাৰ পিছত নেক্সট যোনটো পইণ্ট আছে এপটো তোমালোকক আপডেট কৰি ৰাখিব কৈছে কিছুমানে অলৰেডি ডাউনলোড কৰি ৰাখিছে সেইকাৰণে হিহঁতক কি কৰিব লাগিব প্লে ষ্টৰত যাই পিনে আকৌ আপডেট কৰিব লাগিব তাৰ পিছত ষ্টুডেণ্ট যিসকলৰ মানে মোবাইল নাই সিহঁতে পেৰেণ্টছৰ মোবাইলত বা সিহঁতৰ ক্লাছমেটৰ মোবাইলত বা টিচাৰ্ছৰ মোবাইল লৈ পিনেও এক্সামটো দিব পাৰিব যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু বেল আইকনটো প্ৰেছ কৰি দিবা ধন্যবাদ